চাওক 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 কালি গুৱাহাটীত যিখন দলীয় বৈঠক অনুষ্ঠিত হৈছে দলীয় বৈঠকখনত প্ৰাৰ্থিত্ব সংক্ৰান্তত আলোচনা হোৱা নাই আমি নিৰ্বাচনটোত কেনেকৈ আগবাঢ়িম আমাৰ সাংগঠনিক দিশত কি কি আমি কেনেধৰণে প্ৰক্ৰিয়া ল'ম যিহেতু আমি অসম গণ পৰিষদ আৰু ভাৰতীয় জনতা পাৰ্টীৰ লগত আমি একেলগে আমি নিৰ্বাচনত অৱতীৰ্ণ হ'ম গতিকে ভাৰতীয় জনতা পাৰ্টীৰ লগত আমি কেনেধৰণে তাৰমানে আমাৰ ইকুৱেশ্যনটো মিলাব পৰা যায় এই কথাখিনি আমাৰ বিশেষকৈ আমাৰ দলৰ নেতৃত্বক কেনেধৰণে দায়িত্ব দিয়া হ'ব এই কথাটোহে আমাৰ আলোচনা হৈছে আৰু এখন তাতে নিৰ্বাচন পৰিচালনা সমিতি গঠন কৰা হৈছে আইনীকো এখন গঠন কৰা হৈছে এনেধৰণে আৰু বিভিন্ন সমষ্টিবিলাকত আমাৰ কেন্দ্ৰীয় নেতৃত্বক আমাৰ দায়িত্ব অৰ্পণ কৰা হৈছে আৰু সেই কেন্দ্ৰীয় নেতৃত্বৰ দায়িত্ব অৰ্পিত নেতৃত্বই অহা পাঁচ তাৰিখৰ পৰা তেওঁলোকে প্ৰতিটো বিধানসভা সমষ্টিত তেওঁলোকে যাব গৈ দলীয় সংগঠন কি পৰ্যায়ত আছে কেনেধৰণৰ আছে এইবিলাক চোৱা চিতা কৰি আমাৰ সংগঠনটো তাৰমানে আমাৰ সাংবিধানিকভাৱে যিখিনি হ'ব লাগে সেইখিনি কৰাৰ কাৰণে তেওঁলোকে ব্যৱস্থা গ্ৰহণ কৰিব আৰু এই ক্ষেত্ৰত বৰপেটা লোকসভা সমষ্টিত বীৰেন্দ্ৰ প্ৰসাদ বৈশ্য আৰু ধুবুৰী লোকসভা সমষ্টিত সত্যব্ৰত কলিতা এওঁলোক দুজনক তাৰমানে মূল দায়িত্ব অৰ্পণ কৰা হৈছে নাই নাই চাওক মই নিৰ্বাচন খেলিব নেখিলোঁ মই ইতিমধ্যে আগতীয়াকৈ কৈছোঁ কথাটো আজিও নিশ্চয় ক'ম আৰু কথাটো হৈছে যোৱাকালি মই গম পাইছোঁ মই যোৱাকালি গুৱাহাটীলৈকে গৈছোঁ গুৱাহাটীত যোৱাৰ পিছত ইয়াতে ৰাইজে তাৰমানে কিছুসংখ্যক প্ৰায় ডেৰ দুই হাজাৰ ৰাইজ ইয়াতে গোট খাইছিল মোৰ ঘৰৰ সন্মুখত আৰু তেওঁলোকে ৰাইজৰ এটা আৱেগ এইটোৱে যে তেওঁলোকে বিচাৰিছে যে বঙাইগাঁও সমষ্টিটো এৰি এই পাৰ্লিয়ামেণ্টত যাব নালাগে এই কথাটো তেওঁলোকে কালি তেওঁলোকৰ দাবী মূল দাবী বা দাবী বুলি নক'লেও যে তেওঁলোকে মোৰ প্ৰতি তেওঁলোকৰ এটা পৰামৰ্শ আগবঢ়াইছে গতিকে এই সমষ্টিবাসী ৰাইজৰ আৱেগ অনুভূতি নিশ্চয় গুৰুত্ব আৰোপ কৰিব লাগিব আৰু মই পৰৱৰ্তী পৰ্যায়ত সমষ্টিবাসী ৰাইজৰ লগত দুই এদিনীয়তে মিলিত হৈ ৰাইজৰ লগত মই আলোচনা বিলোচনা কৰাৰ অন্ততহে মই সিদ্ধান্ত গ্ৰহণ কৰোঁ ফাইনেল নাই নাই ইয়াৰ আগে মই লোকসভা নিৰ্বাচন তেতিয়া লোকসভা নিৰ্বাচন খেলাৰ যিটো পৰিৱেশ আৰু এইবাৰ লোকসভা সমষ্টিৰ পৰিৱেশটো অলপ হেৰি তেতিয়া মই নিৰ্বাচন খেলিছিলোঁ কিন্তু মই জিকিম বুলি নিৰ্বাচন খেলা নাছিলোঁ যে দলে প্ৰতিটো সমষ্টিত কেণ্ডিডেট দিবলৈ প্ৰাৰ্থিত্ব দিব লাগে গতিকে তেতিয়া যিহেতু বৰপেটা সমষ্টিটোৰ পৰিৱেশটো বেয়া বেলেগ আছিল গতিকে তেতিয়া মই মই নিজে আগবাঢ়ি আহিছিলোঁ যে যিহেতু দলৰ স্বাৰ্থ ৰক্ষাৰ কাৰণে দলৰ প্ৰতি থকা মোৰ আনুগিকতাৰ কাৰণে মই তেতিয়া বৰপেটা লোকসভা সমষ্টিত প্ৰাৰ্থিত্ব হৈছিলোঁ কিন্তু এইবাৰৰ পৰিৱেশটো বেলেগ এইবাৰ তাৰমানে আগৰ বৰপেটা সমষ্টি আৰু এইবাৰো বৰপেটা সমষ্টিৰ মাজত পাৰ্থক্য আছে এইবাৰ বৰপেটা সমষ্টিটোত তাৰমানে যিটো জনবিন্যাস সেই জনবি্যাসটো আমাৰ অসম গণ পৰিষদ অলপ ভাৰতীয় জনতা পাৰ্টীৰ অনুকূলে আছে গতিকে ইয়াত তাৰমানে এইবাৰ বৰপেটা লোকসভা সমষ্টিত আমাৰ মিত্ৰজোঁটৰ প্ৰাৰ্থী যিয়ে মিত্ৰজোঁটৰ প্ৰাৰ্থী ইয়াতে জয়ী হোৱাটো হাণ্ড্ৰেড পাৰ্চেণ্ট খাটাং সেইকাৰণে মই কৈছোঁ যে দুহেজাৰ চৈধ্য চনৰ নিৰ্বাচন আৰু দুহেজাৰ চৌব্বিছৰ নিৰ্বাচনৰ মাজত পাৰ্থক্য আছে নাই নাই মই কথাটো কৈছোঁহেনে মই সমষ্টিবাসী ৰাইজক তাৰমানে বিমুখ কৰি মই কোনো সিদ্ধান্ত নলওঁ মই সমষ্টিবাসী ৰাইজৰ লগত আলোচনা কৰি মই সিদ্ধান্ত গ্ৰহণ কৰোঁ নহয় মই বস্তু দুই এনে সমষ্টিবাসী ৰাইজৰ লগত বহিম অহাৰ পিছত সিদ্ধান্ত ল'ম নাই মই নাজানো বস্তুটো আমাৰ সভাপতি মানে দলৰ সভাপতি নাই নাই মই সেইটো কথাটো মই নাজানিম যে প্ৰেছাৰ আছে মোক মই নিৰ্বাচন খেলিব লাগে এই কথাটো মই নাজানিম মই এইটো কথা শুনি আছোঁ যে বোলে ইয়াত তাৰমানে ফিফিশ্যন চৌধুৰী নিৰ্বাচন খেলিলে এই সমষ্টিটো অনায়াসে জিকিব এই কথাটো বাহিৰত ওলাই আছে এতিয়া ক'ৰ পৰা ওলাইছে কি ওলাইছে বৰ এই কথাটো মই নাজানো কিন্তু আৰু এতিয়া সভাপতি কোনোবাই যদি প্ৰেছাৰ ক্ৰিয়েট কৰিছে বহু এইটো নাজানো মই ভবাত এনেধৰণেটো ক'ব নালাগে সভাপতি তাৰমানে কোৱাত নিশ্চয় নাই তেনেধৰণৰ নাই ইলেকশ্যনটো এইটো ডিক্লেয়াৰ কৰাই নাই নহয় ইলেকশ্যন ডিক্লেয়াৰ কৰিব ডিক্লেয়াৰ কৰাৰ পিছত ন'টিফিকেশ্যন হ'ব ন'টিফিকেশ্যন হোৱাৰ পিছতহে প্ৰাৰ্থীটো ঠিক হ'ব নাই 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 উপযুক্ত নাই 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 উপযুক্ত প্ৰাৰ্থী নাই নহয় এতিয়া মই বঙাইগাঁও সমষ্টিৰ কথাটো যদি মই কওঁ যে বঙাইগাঁও সমষ্টিটোত অসম গণ পৰিষদ দলৰ ভেটি সুদৃঢ় ইয়াত বঙাইগাঁও সমষ্টিত অসম গণ পৰিষদ অকল ফণীভূষণ চৌধুৰী জিকিব কথাটো নহয় ফণীভূষণ চৌধুৰী জিকিবৰ কথাটো নহয় ইয়াত ফণীভূষণ চৌধুৰী সলনি অসম গণ পৰিষদ দলৰ যি যিকোনো এগৰাকী প্ৰাৰ্থী হ'লেই জিকিব কিন্তু তেতিয়া হয়তো কথাটো কি হয় অলপ হয়তো কষ্টটো অলপ বেছি হ'ব বা মানুহে তাৰমানে অলপ ভোটৰ তাৰতম্য সদায় হ'ব পাৰে যে মই ফণীভূষণ চৌধুৰী আশী হাজাৰ ভোট পাইছিলোঁ যে মোৰ সলনি যিজন প্ৰাৰ্থীসকল হয়তো ঊনাশী হাজাৰ ভোট পাব বা কেতিয়াবা এনেকুৱা হয় মই আশী হাজাৰ পাইছোঁ সেই নতুন প্ৰাৰ্থীগৰাকীয়ে হয়তো একাশী হাজাৰ ভোট পাব এনেকুৱা হয় অলপ ভোটৰ তাৰতম্য হ'ব কিন্তু বঙাইগাঁও সমষ্টিটোত ফণীভূষণ চৌধুৰী নহয় যিকোনো অসম গণ পৰিষদৰ প্ৰাৰ্থী হ'লেই জিকিব গতিকে এতিয়া বৰপেটা লোকসভা সমষ্টিত মোৰ যিটো অনুভৱ মোৰ যিটো উপলব্ধি যে বৰপেটা লোকসভা সমষ্টিত অসম গণ পৰিষদ দলৰ যিকোনো প্ৰাৰ্থী হ'লেই ইয়াত জয়ী হ'ব কিন্তু এতিয়া ভাবি আছে যে ফণীভূষণ চৌধুৰী হ'লে সহজ হ'ব বুলি ভাবি আছে মই সেইটো মই যিসকলে ভাবিছে তেওঁলোকক মই মই মোৰ ফালৰ পৰা আন্তৰিক তাৰমানে তেওঁলোকৰ প্ৰতি মোৰ শ্ৰদ্ধা আছে ধন্যবাদ আছে যে মোৰ প্ৰতি যিটো আস্থা আৰু বিশ্বাস ৰাখিছে তাৰ কাৰণে মই তেওঁলোকৰ প্ৰচাৰত কৃতজ্ঞ হৈ থাকিম আৰু তেওঁলোকৰ মই কওঁ তেওঁলোকক এটাই আহ্বান জনাম যে বঙাইগাঁও সমষ্টিত বৰপেটা লোকসভা সমষ্টিত যিগৰাকীয়ে প্ৰাৰ্থী নহওক ইয়াত জিকিব আৰু এই ক্ষেত্ৰত জিকোৱাৰ ক্ষেত্ৰত মই যেনেধৰণে ৱৰ্ক কৰিব লাগে তেনেধৰণে মই ৱৰ্ক কৰাৰ কাৰণে প্ৰস্তুত কথা সেইবিলাক কথা মই নকওঁ এতিয়া ওচৰত সেইবিলাক কথা মই নকওঁ আৰু মই যদি কি কয় সেই হেৰিটো তাৰমানে এটা নাজানা কথা নাভবা কথা এটা মই তাৰ বস্তুটো সেই কথাটো নকওঁ এতিয়া বস্তুটো এতিয়া সভাপতিয়েটো সেইটো আমাৰ সভাপতিটো সেইটো চিন্তা নকৰে নহয় সভাপতিয়ে চিন্তা কৰে ইয়াতে তাৰমানে সভাপতিয়ে ভাবিছে আমাৰ দলৰ নেতৃত্বই ভাবিছে যে এইবাৰ অন্ততঃ পাৰ্লিয়ামেণ্টত সমষ্টি পাৰ্লিয়ামেণ্টত অসম গণ পৰিষদ দলৰ এজন প্ৰতিনিধি থাকক এইটো আমাৰ সভাপতি বা অসম গণ পৰিষদ দলৰ আজিৰ দিনটোত তাৰমানে এইটোৱেই লক্ষ্য নাই নাই মই সেই কথাটো কেনেকৈ ক'ম মইতো প্ৰাৰ্থী দিয়াৰ মালিক নহয় নাই নাই মইতো প্ৰাৰ্থী দিয়াৰ মালিক নহয় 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 মই এতিয়া অসম গণ পৰিষদ দলৰ এজন সদস্য অসম গণ পৰিষদ দলৰ মই নেতৃত্ব ন বহন কৰা নাই মই অসম গণ পৰিষদৰ হেৰি কেন্দ্ৰীয় নেতৃত্ব মই নহয় এতিয়া অসম গণ পৰিষদ দলৰ মই এগৰাকী কাৰ্যনিৰ্বাহক সদস্য এতিয়া কাৰ্যনিৰ্বাহ অসম গণ পৰিষদৰ কাৰ্যনিৰ্বাহ সদস্য প্ৰায় এশজন আছে সেই এশজনৰ ভিতৰত মই এজন বিষয়বাসকলক বাদ দি গতিকে মই এটা বস্তুটো মই প্ৰাৰ্থিত্ব দিয়াৰ তাৰমানে মোৰ কোনো অধিকাৰ নাই আলোচনা হ'ব তেতিয়া যদি মোক যদি দলৰ মজিয়াত যদি প্ৰাৰ্থী নিৰ্বাচনৰ সময়ত যদি মোক যদি আমন্ত্ৰণ জনায় মই ডেফিনেটলি মই তেতিয়া মোৰ নিজৰ মতামতটো মোৰ মতামতটো মই জনাম